গাইজ, কি খবর আপনার? আশা করো সকল সাকে ভালে আছে আর ময়ো ভালে আছো। আর আজি একদম মুকলি আকাশের তলত একদম পথারের মাজত ব্লগ আরম্ভ করছো। আর মূর পিছত হলজনী কোন যাওকুন দেখিছেনে, একদম মুকলি পথার মানে পরিবেশ উপভোগ করব আহিছে। আর আজি ব্লগটো আরম্ভ করে দিছো, চাই থাকিব শেষলৈকে। কেনেকুৱা হয় নাজানো ব্লগটো, তথাপি দিবলৈ চেষ্টা কৰিম। চাই থাকিব সম্পূৰ্ণ ব্লগটো আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল। আৰু এতিয়া আমি আহিছোঁ আমাৰ পাছফালে থকা ঠাইখিনি, মানে মই যে কভাৰ ভিডিঅ' বনাইছিলোঁ সেইখিনি। এই আস্থা আহিছে আমাৰ ঘৰলৈ, আস্থাক দেখুৱাবলৈ আনিছোঁ। তাই ভাল পায় কাৰণ এনেকুৱা পৰিৱেশটো তাহাঁতৰ ঘৰৰ ওচৰত নাই সেইকাৰণে। আৰু এইটো কি চিঙিছা? এইটো কিবা বেঙেনা গুটি বুলি কয়, এইটো ময়ো চিনি নাপাওঁ, দেখুৱাই দিয়াচোন কি এইটো। এইটো আগতে কিবা দাঁতত পোক হ'লে লগাই বোলে, ময়ো নাজানো। এইজোপা গছজোপা সজোপা হয় কি ময়ো নাজানো। আৰু আস্থা মাক আহিছে, আৰু কোন কোন আহিছে মই দেখুৱাম বাৰু। আইতাহঁতো আহিছে, আইতাই ভাত বনাই আছে, ভাতত লাগি আছে আৰু আহি পাইছেহে। মানে মায়ে ভাত বনোৱাত লাগিছে আৰু আইতাই অকণমান সহায় কৰি দিছে। আৰু চাহ বনাওঁগৈ, চাহ এটা খাই মেলি লওঁ। কিন্তু প্ৰথমতে তাইক চাম বুলি ক'লে জেগাকণ। আৰু বাকী বেলেগ মাহী দুগৰাকীও আহি আছে, সেইদুগৰাকী পোৱাহি মানে ঘৰ নাই, সেইকাৰণে পালে একেলগে চাহ খাম বুলি আৰু ৰৈ আছোঁ। কোন কোন আছে গতিকে সকলোকে দেখুৱাম কোন কোন আহিছে। চাই থাকিব সম্পূৰ্ণ ব্লগটো আৰু শেষত জনাব আপোনালোকৰ কেনেকুৱা লাগিল। হয়নে? কৈ দে আকৌ, ভেকচিন লৈ থকা হাততে দিলোঁ এক চাট মাৰি। চাই দে, এইবিলাক চাই দে আকৌ, অকণমান চাই দে আকৌ। ভেকচিন লৈ আছিলে, হাততে দিলোঁ মই মাৰি। ঠিক আছে, আমি এতিয়া এইখিনিৰ পৰা ফুৰি পেলাই যাওঁ। এই ফুৰিলে হ'ল নে ফুৰি তোৰ? আৰু সৌখন চাব দেই, হালধীয়াকৈ যে ওলাই আছে সৌখন, সেইখন হৈছে আমাৰ চাব চেণ্টাৰ। সৌখন দেখিছেনে, সেইখন চাব চেণ্টাৰ কিমান ইজি, কিবা এটা হ'লে তালৈ দৌৰিলেই হ'ল, একদম একদম ইজি। ঠিক আছে, আমি তেতিয়াহ'লে গৈ থাকোঁ ঘৰলৈ, মানে আমাৰ ঘৰলৈ গৈ থাকোঁ। তাৰ পৰা আপোনালোকক দেখুৱাই থাকিম। মৰিব খুজিছ খাই, ইমান খকুই দিছেনে বাৰু সেই বস্তুটো তাই তত বনাই। অ' মোক মৰাটো বিচাৰিছে তাই, তুমি যদি নমৰা মই খাম। মোক মৰিবৰ কাৰণে খাবলৈ কৈছে আৰু ৰদ ওলাইছে, বল বল যাওঁ। চাহ খাবৰ বাবে মই বনাইছোঁ এয়া নিমখীয়া পিঠা। আৰু কোনে কোনে নিমখীয়া পিঠা খাই ভাল পায় জনাবচোন। আইতাই ভাত বনাই আছে এইফালে আমাৰ ঘৰত, আজি আইতাৰ ৰান্ধনি এটা চাই দিয়া অকণমান মুখখন। আইতাই নাচাই লাজ কৰিছে আজি বা। এয়া চচত ভাত বনাইছে, উখোৱা চাউল, উখোৱা চাউলৰ ভাত। কোনে কোনে খাই ভাল পায় জনাব। জুইত বনাই আছে, মায়ে আইতাক কামত লগাই ক'ত ভাত গ'ল, ভাতৰ চৰুত লগাই আইতা আহিলে মায়ে বৰ ভাল পায় আৰু। এয়া আইতাই বনাই থাকা দেই, আমি ফুৰি আহোঁগৈ, অকলে অকলে বনাই থাকা। লুডু খেলাটো হৈছে আমাৰ প্ৰধান কাম, য'তেই নহওক লাগিলে, আইতাৰ ঘৰতে হওক বা ইয়াতেই হওক, লগ লাগিলে আমি আটায়ে লুডুটো খেলিমেই। আৰু এয়া লুডু খেলি আছোঁ এতিয়া। লুডু খেলাৰ মাজতে খাই লওঁ তৰমুজ, আৰু ইমান ধুনীয়া লাগে তৰমুজটো। খোৱাটো পিছৰ কথা, কিন্তু দেখিবলৈ যে কি মজা লাগে ন। হাই গাইজ, এয়া মই ৰোল খাবলৈ লৈছোঁ। আমাৰ আলহীসকলক এফালৰ পৰা দেখুৱাই গৈছোঁ, চাওকচোন এয়া মহা, মাহী, ভণ্টি, টিকলি, এইফালে এয়া আমাৰ লুডু খেলা পাৰ্টি। ডাঙৰ মাহী, আইতা, তাৰপিছত মা, তাৰপিছত সৰু মাহী, ঈশান সৌটো পৰি আছে বিচনাত, আৰু এইফালে আস্থা। আজিৰ আমাৰ ঘৰৰ বিশেষ আলহী এয়াই। এভৰিৱান, ভাত পানী খালোঁ, খাই বৈ এতিয়া আকৌ চাহ বনাইছোঁ। ভণ্টিও আহিলে, আৰু কোন কোন আছে মইতো দেখুৱাইছোঁ আপোনালোকক। আজি ঘৰ একদম ভৰ্তি, আকৌ এতিয়া বৰমা আৰু খুৰীহঁত অহা কথা আছে, কিন্তু এতিয়ালৈকে অহা নাই। এতিয়া মানুহ ভৰ্তি, মই আকৌ এতিয়া চাহ বনোৱাত লাগিছোঁ, আবেলি চাহ। মানে সকলোৱে নাখায় বাৰু, কেইজনমানে খাব। আৰু এতিয়া চাহখিনি বনাই লওঁ আৰু মই এয়া ৰেডি কৰিছোঁ। এয়া চাহ খাবলৈ, এয়া আছে মিক্সাৰ আছে, মাহীয়ে লৈ আনিছিলে, সেয়া ড্ৰাই কেক, মৰবনা পিঠা, তাৰপিছত এয়া বিস্কুট। হা, চানামুৰি খাবা, ধুনীয়া। আমাৰ মিক্সাৰ খাব আহিছে, ধুনীয়া চাই দিয়া পিনে, খাই ভাল পাওঁ নি মিক্সাৰ, চানামুৰি খাব। ঠিক আছে, মই চাহ কাপ বনাই দি লওঁ সকলোকে। তাৰপিছত যদি পাৰোঁ কথা, এয়াতে পানী টেঙা, এয়া পানী টেঙা। ঠিক আছে, মই জলদি জলদি চাহকণ দি লওঁ, মানে মানুহ যাব, সিহঁতি যাবই হ'ল মাহীহঁত, সেইকাৰণে দিছোঁ ৰ'বা দেই। এইফালে বতৰ একদম ক'লা কৰি আহিছে, দেখিছেনে ইমান ধুনীয়া বতৰটো, কি যে হ'ল নহয়। আৰু আলহী থাকিলে বৰষুণ দিলে বৰ বেয়া লাগে, এতিয়া বৰষুণ দিব চাগে আৰু। আমাৰ আইজ যাবলৈ ওলালে,
থাকিব আজি আমাৰ বাকী সকল সোমা উলালে যাবলে ঘৰ এটা একদম জান হৈ যাব বৰখনো আনিছে এটা কেনে কৈ যায় কোৱা চাপ ওলাইছে এইফালে হেল্ল' মোৰ মৰমৰ ভিউৱাৰসকল ভাত পানী খালেনে নাই আপোনালোকে মই খাই বৈ আজৰি আৰু আমাৰ আলহী পঠিয়ালোঁ বতৰ ইমান বেয়া যাওঁতে যাওঁতে একদম ৰাতিয়ে হ'লগৈ আৰু পঠিয়াই ভাত পানীও খালোঁ খাই বৈ এতিয়া শুব লৈছোঁ আৰু সৰু সৰুকৈ কৈছোঁ যিহেতু ঘৰৰ মানুহ শুলে আকৌ যদি এতিয়া মই ডাঙৰ ডাঙৰকৈ ভিডিঅ' কৰি থাকোঁ ভাবিব সেইজনী কি হ'ল সেইকাৰণে আৰু এতিয়া মই শুই যাওঁ ঠাণ্ডা বতৰ গতিকে সোনকালে সোনকালে শুব লাগে আৰু দিনটো ভাল লাগিলে কিমান মানুহ হৈছিলে দেখুৱাইছোঁতো আপোনালোকক মানে কিমান কেইজন কিমান নহয় মানে তথাপি আমাৰ কাৰণে বহুত কাৰণ তেনেকৈ আলহী আহিলে এজন বা দুজনহে আহে সৰহকৈতো নাহে সেইকাৰণে আজি একেলগে আমাৰ ঘৰৰ মানুহ ভণ্টিৰ পৰা মাহীৰ পৰা ধৰি সকলো আহিলে বহুত হ'ল সেইকাৰণে ভাল লাগিল আৰু ভাগৰ লাগিছে দিনটো ৰ'বলৈ নাপালোঁ আলহী আহিলেতো জানেই এনেই ভাগৰ লাগে আৰু মোহ এটাই খাই আছে মোক ইমান হাৰামী মোহ ভিডিঅ'টো কৰি থাকোঁতেনো খাই থাকিব লাগেনে ঠিক আছে তেতিয়াহ'লে ভাগৰ যুগৰ লাগিছে টোপনি আহিছে আৰু ঠাণ্ডা বতৰ গতিকে সোনকালে সোনকালে শুব লাগে নে কি কৰে আইসকল ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ টিকলাচা এনেই ব্লগ এটা বনাই দিলোঁ আইতাহঁত অহা দেখি বনাম বুলি ভবা নাছিলোঁ তথাপিতো মাহীহঁত অহা দেখি ভাবিলোঁ বনাই দিয়া যাওক আৰু ন ভিডিঅ'হে সেইকাৰণে ঠিক আছে এতিয়া মোক মহেও খাইছে বহি নাথাকোঁ শুই যাওঁ আৰু সকলোকে বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আৰু কেনেকুৱা লাগিছে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব তেতিয়াহ'লে টাটা বাই বাই।